মাত্ৰ শিল্পীগৰাকী যি উপস্থাপন বৰ সুন্দৰ চাবলগীয়া দেখা পোৱা যায়। কৃষ্ণৰ ৰসৰ এক
মায়ামৰ পৰিস্থিতি, কি লাইট, কি শব্দ সংযোজন, কি বাহী, সকলোৰে সংমিশ্ৰণ। সঁচাকৈ আজি ৰাস পূৰ্ণিমা সঁচাকৈ এক উপভোগ্য, এক নয়নাভিৰাম দৃশ্যত পৰিণত হৈছে। Thank you.
পাঠক ৰাইজৰ মাজে মাজে ভগৱান শ্ৰীকৃষ্ণৰ ওপৰত নৃত্যৰত যুৱতীগৰাকী নৃত্য কৰি গৈ আছে। এতিয়া দৰ্শকৰ নিচেই কাষত আজি কেলিগোবাল নাটকৰ মুখ্য ভূমিকাত অভিনয় কৰা যুৱতীগৰাকীৰ শ্ৰীকৃষ্ণ নৃত্য সঁচাকৈ দৰ্শকসকলক আপ্লুত কৰিছে। Oh,